দেখন্ত আপোনাৰ দেখন্তু আমাৰ শ্ৰীমন্দি প্ৰশাচন ক' আমাৰ প্ৰত্যেক মন্দিৰৰ নীতি নিয়ম অ কোনো বিধৰ্মী কিশকাৰী যদি প্ৰৱেশ কৰি যায় মন্দিৰ মধ্যৰে ত' মন্দিৰৰে মাপ্ৰভু প্ৰথমে সৰ্বপ্ৰথমে মা স্নান হ'ব যদি সেই লোক জাণিকি প্ৰৱেশ কৰি থাকে ত' তাৰপ্ৰতি দৃঢ় আইনগত কাৰ্যানুষ্ঠান হ'ব আপোন সেই জিনি নকৰকি মুখ্যমন্ত্ৰী ইয়ে ছাড দিয় ইফা দিওঁ ইস্তফা দিনে কোন জগন্নাথ মন্দিৰ প্ৰতিষ্ঠা হৈ যাব না আপোনাৰ যোন ভা দেখাওঁ কোন মাপ্ৰভু নৱক কৰি দিয়া যাবৰ যে মন্দিৰ এমি অপবিত্ৰ হৈ গ'ল নাই আজি এইটাই গোটেই জিনি ৰাজনীতিকৰণ কৰোঁ তাক ঠিক উপায় কৰি থে যে না যদি ই যা বিষয়ে আপুনি কওঁ যাওঁ তাৰ বিষয়ে হওক অন্য় হওক আজি দেখোন অপ্ৰিয় সত কথা কওঁ যে ৰাজনীতিকৰণ কেমি হ'ল না আপোনাৰ যদি তাক প্ৰপৰ ৱেৰে উপস্থাপন কৰি থন্তি আমাৰ হিন্দুৰ দেখন্ত গোটেই কথা ক' আজি সত কথা আপোনালোক সামান্য অপ্ৰিয় সত কথা মোৰ ব্যক্তিগত মতে কথা ক' আমাৰ ঘৰ কথা যে ঘৰে আমি পাঁচজ ব্যক্তি ৰোছোঁ যদি ঘৰ ভিতৰত গোটেই আমাৰ নিজ ভিতৰত গোটেই কিছু ডিষ্টৰবেন্স হ'ল আম ঘৰৰ ইছ্যুকি তাৰমানে আমোচ ভিতৰত সমাধান কৰোঁ তাক আমি কেঁচা ব্যক্তি বাহিৰ প্ৰকাশ কৰো নাহোঁ তোৰে সমস ই মহাপ্ৰভু জগন্নাথ আপোনাৰ যিয়ে ৰাজনীতি কৰো নকৰোঁ কি বেপাৰ কৰোঁ সমস্ত ইষ্ট দে জগন্নাথ আপোনাৰ মানে জগন্নাথৰ ইষ্ট কথা মূল মুদাটা সে মুদাটা কেমি আমার ওড়শা ভিতরে সমাধান ন হয়েকি তাকে প্রঘট করি সারা বিশ্বের জগন্নাথ নামটা নিন্দিত করা হচ্ছে আজকে আছে নুটা জগন্নাথ নামটা হি কেবল নিন্দিত করা হচ্ছে আমি সে জিনিসকে জমা প্রশ্রয় দেওয়ার কথা না যদি সে ভুল করেছেন তাহলে আমার যেটা বিধি মুবক মহাপ্রভু মন্দিরে পাওয়া কথা সেটা করা এতে পর্যন্ত প্রমাণ হয়ে পি নি যে সি প্রকৃত অনহিন্দু কি আপনার যে তা বেশি নাচুলে আমি তো কে জানি সেমি যে ব্যক্তিবিশেষ নাম কে সেইভাবে ব্যক্তিবিশেষ বারম্বার পশু মন্দির ভিতরে আমি জানুছি আমি দেখুছে বর্তে যাই তাকে রাজক চিত্র দিয়ে এই গেল সে এই এইরকম কে জানি কে রানী কে সানি আসি যাচ্ছেন পশিকি বাহারি যাচ্ছেন কিছু কিন্তু আমি কহার কথা হোচু মহাপ্ৰভু ৰাজনীতি কৰা নাযাও তদন্ত ইয়ে এইটাই আপোনাৰ কলে এই আইনগত হিচাপে বিধিৱত তদন্ত কৰি দূৰ কাৰ্যানুষ্ঠান গ্ৰহণ কৰিব ব্যৱস্থা কৰা